নমস্কাৰ মই তৈলুক্য মই আজি মেথছৰ ল হা গু বা লঘিষ্ঠ সাধাৰণ গুণিতক ইংৰাজীত এল চি এম বা লাৰ্জেষ্ট কমন মাল্টিপুল কৰিবলৈ গৈ আছো গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাওক টেন টুৱেণ্টি থাৰ্টি তিনিটা সংখ্যা লৈছোঁ টেন টেন কি কি পূৰণ কৰিলে হয় ওৱান ইনটু টু ইনটু ফাইভ টুৱেণ্টি হয় ওৱান ইনটু টু ইনটু টু ফ'ৰ হ'ল ফ'ৰ ইনটু ফাইভ ফ'ৰ ফাইভ যা টুৱেণ্টি থাৰ্টি হয় ওৱান ইনটু টু ইনটু থ্ৰী ছিক্স হ'ল ইনটু ফাইভ থাৰ্টি এতেকে এল চি এম হ'ব এল চি এমটো উলিয়াবলৈ গ'লে আমি নিয়ম এটা আছে তিনিটাতে কি মিলি আছে তিনিটাতে ওৱান মিলি আছে গতিকে তিনিটা সংখ্যা আৰু কি মিলি আছে তিনিটাতে টু মিলি আছে আৰু কি মিলি আছে তিনিটাতে ফাইভ মিলি আছে এই ফাইভ আহিলে আৰু কি নামিলা টু থ্ৰী টু থ্ৰীটো পাতিলোঁ নামিলা গতিকে কিমান হ'ব টু ফাইভ যা টেন টেন টু যা টুৱেণ্টি টুৱেণ্টি টু যা ছিক্সটি গতিকে ছিক্সটি হ'ল ফোন কৰিলোঁ আমি ছিক্সটি পালোঁ এই একেটা অংককে শ্বৰ্ট ট্ৰিক শ্বৰ্ট আমি কৰিব গৈ আছোঁ টেন টুৱেণ্টি থাৰ্টি লখাগু উলিয়াব গৈ আছোঁ টেন ওৱান যাৰ টেন টেন টু যাৰ টুৱেণ্টি টেন থ্ৰী যাৰ থাৰ্টি এতেকে এল চি এম হ'ব গোটেইকেইটা পূৰণ কৰিলোঁ থ্ৰী ইকুৱেল হ'ব টেন ওৱান যাৰ টেন টেন টু যাৰ টুৱেণ্টি টুৱেণ্টি থ্ৰী যাৰ ছিক্সটি গতিকে মোৰ যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক শ্বেয়াৰ কমেণ্ট আৰু শেষত ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ।